নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ভিটামিনৰ বিষয়ে আলোচনা কৰিম তো বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামবিলাকত ভিটামিনৰ কুৱেশ্যন পোৱা যায় তো ভিটামিন ডেফিচিয়েঞ্চি হ'লে কেনেকুৱা ধৰণৰ ৰোগ হয় বা ভিটামিনৰ ৰিলেটেড যিকোনো ধৰণৰ কুৱেশ্যন অহা দেখা যায় বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামবিলাকত সেইকাৰণে আমি আজি ভিটামিনৰ পৰা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে ত' আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম তো আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব তো ভিটামিনছ বুলি ক'বলৈ হ'লে ত' ভিটামিনবিলাক একো নহয় কিছুমান অৰ্গেনিক কম্পাউণ্ড হয় ত' এই ভিটামিনখিনি আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজন হয় আমাৰ বিভিন্ন ধৰণৰ বিভিন্ন ধৰণৰ মেটাবলিক ফাংচনবিলাকৰ কাৰণে এই ভিটামিনটো আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজন হয় এইখিনি এক্সোৱেলি অৰ্গেনিক কম্পাউণ্ড হয় ঠিক আছে তো এতিয়া এই ভিটামিনবিলাকত দুটা পথ ভাগ কৰা হৈছে এটা হৈছে ফেট চলেবল ভিটামিন আৰু এটা হৈছে ৱাটাৰ চলেবল ভিটামিন ত' যিখিনি ফেট চলেবল ভিটামিন হয় সেইখিনি আমাৰ বডিত বা লিভাৰ বা মাছলবিলাকত সেইখিনি ষ্ট'ৰ হৈ থাকে আমাৰ বডিত ষ্ট'ৰ হৈ থাকে ভিটামিন এ ভিটামিন ডি ভিটামিন ই আৰু ভিটামিন কে তো এই চাৰিটা ভিটামিন আমাৰ বডিত ষ্ট'ৰ হৈ থাকে সেইকাৰণে আমি এইখিনিক ফেট চলিবলৈ ভিটামিন বুলি কওঁ ঠিক আছে ভিটামিন এ ভিটামিন ডি ভিটামিন ই ভিটামিন কে ত' আমাক যদি শ্বৰ্ট ফৰ্মত আমি সিহঁতক মনত ৰখাৰ এটা উপায় আছে সেইটো হৈছে ডেকা ডেকা মিনছ ভিটামিন ডি ই কে আৰু এ ত' এইকেইটা হৈছে ফেট চেলিবল ভিটামিন ত' কম্পিটিটিভ এক্সামত আশা দেখা যায় যে কোনটো ফেট চেলিবল ভিটামিন হয় তাৰে শুদ্ধতো বাছি উলিয়াবলৈ আহে ত' ফেট চলিবল ভিটামিনকেইটা এইকেইটা মনত ৰখাটো অতি দৰকাৰ ত' নেক্সট যিটো টাইপ হৈছে সেইটো হৈছে ৱাটাৰ চলুবুল ভিটামিন ত' এইখিনি হৈছে প্ৰাণীত দ্ৰপনীয় হয় আৰু এইখিনি আমাৰ চৰ্বিত দ্ৰপনীয় আৰু এই যিখিনি ৱাটাৰ চলিবুল ভিটামিন আছে সেইখিনি আমাৰ বডিত ষ্ট'ৰ হৈ নাথাকে ভিটামিন চি আৰু ভিটামিন বি কমপ্লেক্স এইকেইটা ভিটামিন আমাৰ ৱাটাৰ চলিবুল ভিটামিন হয় ত' সাধাৰণতে ভিটামিনবিলাক আমি জানো যে অৰ্গেনিক কম্পাউণ্ড হয় আৰু ভিটামিনবিলাকক কাৰো এটা নাম নামেৰে জনা যায় সেইটো হৈছে এচেচৰি ডায়ে ডায়েটৰী ফেক্টৰ ত' ভিটামিন আৰু এটা কমন কুৱেশ্যন আহিব পাৰে যে ভিটামিনছ আৰ অলছ' ন'ন এজ এচেচৰি ডায়েটেৰী ফেক্টৰ ত' ভিটামিন বি কমপ্লে কমপ্লেক্সৰ কথা আমি পঢ়িছিলোঁ ত' ভিটামিন বি কমপ্লেক্স আটাইকেইটা কি হয় ৱাটাৰ চলে বুলি ভিটামিন হয় ত' ভিটামিন বি কমপ্লেক্স তাত ইনক্লুড হৈ আছে থাইমাইন ৰাইব্লেভিন নিয়াচিন পেন্থটেনিক এচিড পায়টক্সিন তাৰপিছত বায়'টিন ফলেট আৰু ক'বেলামাইন ত' এই আটাইকেইটা ভিটামিন কি হয় ৱাটাৰ চলেবল ভিটামিন হয় ত' ইয়াৰে যদি কোনোবা এটা ভিটামিন কুৱেশ্যনত আহি যায় যে হুইচ অফ দ্য ফলয়িং আৰ ৱাটাৰ চলেবুল ভিটামিন ত' ইয়াৰ ইয়াৰে মাজত যদি এটা থাকে ত' সেইটো হ'ব ৱাটাৰ চলেবুল ভিটামিন মুঠতে ভিটামিন বি কমপ্লেক্স আৰু ভিটামিন চি ঠিক আছে সেই আটাইকেইটা ভিটামিন হৈছে ৱাটাৰ চলেবল ভিটামিন আৰু একজামত ৱাটাৰ চলেবুল আৰু ফেট চলেবুল ভিটামিনৰ ওপৰত কুৱেশ্যন অহা দেখা যায় যিকোনো কম্পিটিটিভ এক্সামত আহি থকা এটা ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক হৈছে ভিটামিনৰ অভাৱত হোৱা বেমাৰবিলাক ঠিক আছে ছম ডিজিজেছ অ' ডিচ অৰ্ডাৰছ কছ বাই ডিফিচিয়েঞ্চি অফ ভিটামিনছ এণ্ড মিনাৰেলছ এইবিলাক ভিটামিনছ আৰু মিনাৰেলছৰ অভাৱত কি কি বেমাৰ হয় সেই বেমাৰবিলাকৰ নাম আমাৰ পৰীক্ষাত আহে ঠিক আছে ত' এইখন এন চি আৰ টি কিতাপ হয় ক্লাছ ছিক্সৰ ইয়াতে ভিটামিনবিলাকৰ নাম দিয়া আছে লগতে ইহঁতৰ লছ হ'লে কি কি ধৰণৰ ৰোগ হয় আৰু চিমটমছবিলাক দিয়া আছে ঠিক আছে ত' ভিটামিন এ ত ভিটামিন এৰ অভাৱত আমাৰ কি হয় ভিটামিন এৰ অভাৱত হয় আমাৰ লছ অভ জন আমাৰ মানে কুকুৰীকণা ৰোগটো হয় ভিটামিন এৰ অভাৱত ভিটামিন বি ওৱান বা বি ওৱানৰ অভাৱত কি হয় বেৰিবী ৰোগ হয় ভিটামিন চি অভাৱ হ'লে কি হয় স্কাৰী ৰোগ হয় আৰু ভিটামিন ডি অভাৱ হ'লে আমাৰ ৰিকেট হয় ঠিক আছে আমাৰ এটা ইম্পৰ্টেণ্ট মিনাৰেলচ কেলচিয়াম কেলচিয়ামৰ যদি আমাৰ ডেফিচিয়েঞ্চি হয় তেতিয়া বন এণ্ড টুথ দিকে ঠিক আছে আমাৰ দাঁতৰ আৰু হাড়ৰ সমস্যা সিজায় তো আয়িনৰ অভাৱ হ'লে আমাৰ গয়টাৰ হয় যিটো গৰল গৰল ৰোগ বুলি কোৱা হয় আৰু আইৰণৰ অভাৱ হ'লে আমাৰ এনিমিয়া হয় আৰু এটা ভিটামিন আছে ভিটামিন কে ত' ভিটামিন কে ৰ অভাৱ হ'লে আমাৰ কি হয় ভিটামিন কে ৰ অভাৱ হ'লে আমাৰ যিটো তেজ তেজ গোট মৰাত আমাৰ ভিটামিন কেটোৱে সহায় কৰে যেতিয়া ভিটামিন আমাৰ কে ৰ অভাৱ হয় তেতিয়া আমাৰ তেজ গোট মৰাত বাধা প্ৰধান হয় মানে সহজে তেজটো গোট মৰা নাখায় ঠিক আছে ত' ভিটামিন কে সদায় তেজ গোট মৰাত সহায় কৰে ত' সেইখিনি আমি আলোচনা কৰিম তো ইয়াতে চিমটমছখিনি দিয়া আছে তো এইখিনি আপোনালোকে চাই ল'ব চিম্পুল ভাষাত দিয়া আছে ত' ভিটামিন এ অভাৱ হ'লে আমাৰ প'ৰ ভিজন ঠিক আছে লজ অফ ভিজন ইন ডাৰ্কনেছ আমি ৰাতিটো দেখা কমকৈ দেখা পায় বা ভিটামিন বেৰিবেৰী বেৰিবেৰী যিটো বি বি ৱানৰ কাৰণে যিটো ৰোগ হয় বেৰিবেৰী ত' বেৰিবেৰী যেতিয়া হ'ব তেতিয়া আমাৰ উইক মাছলছ এণ্ড ভেৰি লিটিল এনাৰ্জি টু ৱৰ্ক ঠিক আছে আমাৰ যিখিনি মাংসখিনি মাংসখিনি দুৰ্বল হৈ যায় আৰু আমাৰ কাম কৰিব মন নাযায় আৰু বডিটো উইক উইক ফিল হয় ঠিক আছে দুৰ্বল অনুভৱ হয় তাৰপিছতে স্কাৰভি ৰোগ হ'লে আমাৰ দাঁতৰ পৰা তেজ ওলায় বা আমাৰ যিখিনি ঘাঁহ হয় ঘাঁহখিনি সোনকালে নুশুকায় যেতিয়া ভিটামিন চিৰ অভাৱ হ'ব বডিত তেতিয়া আমাৰ কটা ঘাঁহবিলাক সোনকালে নুশুকায় বা শিল নহয় সোনকালে ঠিক আছে আৰু ৰিকেট ৰিকেটটো আমাৰ যিখিনি সাৰ থাকে সাৰখিনি কোমল হৈ যায় ঠিক আছে ভিটামিন ডি অভাৱলৈ আমাৰ ৰিকেটছ হয় ঠিক সেইধৰণে আমাৰ কেলচিয়াম অভাৱত আমাৰ যিখিনি সাৰ থাকে সাৰখিনি দুৰ্বল হৈ পৰে ঠিক আছে এইখিনিয়ে হৈছে চিমটমছবিলাক ত' মেইনলি আমাৰ এক্সামত ভিটামিন এৰ অভাৱত কেনেকুৱা ধৰণৰ ৰোগ হয় সেইখিনি আহিব পাৰে আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আহে ভিটামিনৰ পৰা ভিটামিনৰ ৰিলেটেড ত' চ'ৰ্চ অফ ভিটামিন ভিটামিনৰ উৎস বা ভিটামিন এ ক'ত পোৱা যায় কোনবিলাক খাদ্যত পোৱা যায় ভিটামিন ডি ক'ত পোৱা যায় বা ভিটামিন চি কোনবিলাক খাদ্যত পোৱা যায় ত' আৰু এটা আৰু আহে এই ভিটামিন যিহেতু মই ক'লোৱেই যে এই ভিটামিনবিলাক অৰ্গেনিক কম্পাউণ্ড হয় ঠিক আছে ত' সিহঁতৰ কিছুমান কমন নেম থাকে যেনেকৈ ভিটামিন চি ভিটামিন চিৰ এটা কমন নেমটো হৈছে এস্ক'ৰবিক এচিড ত' সেইবিলাকো আহে ত' আমি সেইখিনি আলোচনা কৰিম নেক্সট আমি এই ভিডিঅ'টোতে তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব কেমিকেল নেম অফ ভিটামিনছ ত' ভিটামিনবিলাকৰ কিছুমান ৰাসায়নিক নাম আছে ত' ৰাসায়নিক নামবিলাক আমি জানিব লাগিব তো কেতিয়াবা কুৱেশ্যনত ভিটামিনবিলাকৰ ৰাসায়নিক নামটো আহি যায় ত' প্ৰত্যেক ভিটামিন ৰাসায়নিক নামটো জনাতো জৰুৰী ত' ভিটামিন এটোক কোৱা হয় ৰেটিনল তাৰপিছতে ভিটামিন চিক কোৱা হয় এস্ক'ৰ্বিক এচিড তাৰপিছত আহিলে ভিটামিন ডি কোৱা হয় কেলচি ফেৰল তাৰপিছত আহিলে ভিটামিন ই কোৱা হয় টক'ফেৰল তাৰপিছতে ভিটামিন কে কোৱা হয় ফাইটনেডিয়ন তাৰপিছতে আহিলে ভিটামিন বি ওৱান ভিটামিন বি ওৱানক কোৱা হয় থায়েমাইন থিয়েমাইন বুলি কোৱা হয় ভিটামিন বিটোক কোৱা হয় ৰাইব্লেভিন তাৰপিছত আহিলে ভিটামিন বি থ্ৰীক কোৱা হয় নিয়াচিন বা ভিটামিন বি ফাইভক কোৱা হয় পেণ্টথেনিক এচিড তাৰপিছতে ভিটামিন বি ছিক্সক কোৱা হয় পাইটক্সাইন তাৰপিছতে ভিটামিন বি ছেভেনক কোৱা হয় বায়'টিন তাৰপিছতে আহিলে ভিটামিন বি নাইনক কোৱা হয় ফলিক এচিড তাৰপিছতে ভিটামিন বি টুৱেলভক কোৱা হয় কবেলেমাইনছ ইয়াতে কিছুমান ইম্পৰ্টেণ্ট এম চি গো চাই লওঁ ত' এক্সামত কুৱেশ্যনবিলাক কেনেধৰণে আহিব পাৰে ত' এক্সামত কুৱেশ্যনবিলাক মই আগত আলোচনা কৰাৰ নিচিনাকৈ এতিয়া আমি বহুতকেইটা পইণ্ট আলোচনা কৰিলোঁ তো ইয়াৰ পৰাই এক্সামত কুৱেশ্যনখিনি আহিব তো এটা পেটাৰ্ণ চাই লওঁ আমি হোৱাট ইজ দ্য কেমিকেল নেম অফ ভিটামিন চি মানে ভিটামিন চিৰ ৰাসায়নিক নামটো কি হয় অপশ্যন এত আছে এছকৰ্বিক এচিড অপশ্যন বিত আছে থিয়েমাইন অপশ্যন চিত আছে চাইট্ৰিক এচিড আৰু অপশ্যন ডিত আছে টাৰ্টাৰিক এচিড ত' ইয়াৰে শুদ্ধ উত্তৰটো হ'ব আমি আগতে পাই আহিছোঁ তো এছ কৰ্বিক এচিড বুলি কোৱা হয় ত' চাইট্ৰিক এচিড নেমুত থাকে তাৰ্টাৰিক এচিড তেতেলীত থাকে আৰু থিয়েমেণ্ট মানে আমি পাই আহিছিলোঁ ভিটামিন বি কমপ্লেক্সৰ এটা কেমিকেল হয় ত' হুইচ অফ দ্য গিভেন ভিটামিন ডাজ নট ষ্ট'ৰড ইন দ্য বডি ইয়াত আছে ভিটামিন এ ভিটামিন কে ভিটামিন চি আৰু ভিটামিন ডি মানে তলৰ কোনটো ভিটামিন আমাৰ বডিত ষ্ট'ৰ হৈ নাথাকে ত' যিবিলাক ৱাটাৰ চলেবল ভিটামিন আছিলে সিহঁতি আমাৰ বডিত ষ্ট'ৰ হৈ নাথাকে ত' ভিটামিন চিটো হৈছে ৱাটাৰ চলেবল ভিটামিন সেইকাৰণে ইয়াৰ অপশ্যন হ'ব ভিটামিন চি ত' ভিটামিন টপিকটোৰ পৰা কুৱেশ্যন আহিলে পেটাৰ কুৱেশ্যন পেটাৰ্ণবিলাক এনেকুৱা ধৰণে আহিব ত' ইয়াতে যিখিনি যথেষ্টখিনি আমি ইম্পৰ্টেণ্ট কথা আলোচনা কৰা হ'ল ত' আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব